গাৱত চেতন গণ্ডগোল কৰিছিলে নাকে মই জপৰা ঢল পলু কৰে যে নৱাখে হিৰৰে ৰাম মনুৱাইনে পাৰিবকো পাইকে মহাৰাগে দৰ্শন কামৰি কতো গজে যে নবাঘে খজে নজুৰ কুণ্ড ফুল অৰে দুগণ খাইবো তোৰ মুণ্ড জমপুৰে বেকুহ মাৰি গুৰ বান কেমু বোলে মাথা কাটে লব তোৰ প্ৰাণ ৰংঘিলা পাৰো মহংকাৰ উঠ মিলি লব খতী পৰম বিৰোধ কদু তল বলাৰ বলে বিৰোধাক বাজে লাগিল কণ্ডল গুৰ আপোনাৰ মাজে হাজে অস্ত হস্ত হবে সমৰে নাগৰ ফললিক ফলকিল বেন চন্দ বলাখে হায়ৰ কদু চাৰো বাৰো খালা ধৰি ধুৱনো বান কটুৰতে লগাইলে কঠোৰ যুদ্ধ কাৰে আতনো বেৰি আতন ভণ্ড ততি তুলি নচোৱাব চিহ্ন তুণ্ডা দণ্ড পদাতে কৈব খান্দা তন্দে খেদে ঘৰে ঘোৰা কবই খেবে যাম পগন্দে হস্তি গয়া হস্তিৰ কুশত দান পাৰে ৰথি ৰথি নাচে হৰ হৃদয় বিদাৰে এহি মানে থওঁ শুনা শুনা মই খজান বৰ কথা কওঁ একে জীৱ প্ৰাণ যেতো সবাংশে আছিল কণ্ডল নামে উঠে দাঁতে নলাগিল আমি কৃষ্ণৰ মায়ায়ে কৰিলে বুদ্ধি ভৱ অমৰ কাটি কৰি সেই যদু বংশ কাম কাম দেৱৰ লাগিল ঘোৰ যুদ্ধ কৌৰৱৰ সমৰ সাহিত্যে নিৰোধ সেই নামে হামৰ কাম দেৱৰ লাগিল ঘোৰ যুদ্ধ কৰৈ ঘোৰ সমৰ সাহিত্য কি অনিৰোধ এৰাম উলুমণি হৃদয় আহু ভদ্ৰ সংগ্ৰাম জিতে কৰে সুৰ চোৰ সুমিত্ৰ সুৰক্ষে কৰে কৰন্ত কোমল এৰাম উলুমণি হতে গল তুবুৰ কদল সতজিতে হমে যুদ্ধ ভানু মহাবল ব্ৰহ্মা মহাবীৰ সমৰ কৰন্তে গোপে কম পায়া শৰীৰ এৰাম কৃষ্ণ পুত্ৰ গণে আৰু কৃষ্ণ ভাতৃ গতে জন্তু আগোখে আতি আক্ৰমণ হবাদে হাৰণ সুবে খৰণ কৰৈ আখৰিখ বৰফিয়া হৰে পুৰি লণ্ড দশদিশ একে কৃষ্ণ মায়ে মাহিত ভৈল মন আৰু মুদে মত হবে ভৈল অচেতন কুশিল সুধি ভাব হতু বুদ্ধি নামি ঐছে দৈ ভেদৈ খেলৈ আইনৈ নষ্ট হানি বাৰিষা কালৰ যেন মহামেঘ চয় নকৰে বিচ্ছেদ চানি পান বৰিক মোৰে হাড় ঘৰা কাটি তোমাৰ কলৈ খণ্ড খণ্ড কতো মুষ্টিৰ প্ৰহাৰে যেন মত মুষ্টি হবে যুঁজে দান্তে ভৰি বলৰ চতুত হাড় ঘাৰ ঘাইছে আৰুণ পাপিছ যদু গণৰ আন্দোলে অতল বল কৰি মহি মণ্ডল হিন্দুলে কৃষ্ণৰ মায়ে হাতে ভৈল বুদ্ধি ভংগ নাচাই আপোন ফৰ আৰু
বংশ আতি বিশুদ্ধি পিতৃৰ পুত্ৰে মাৰে অহুৰে জামাইৰ ভাই ভাতৃক প্ৰহাৰে কাইলকক নিহি মাৰে ৰাজুকক নাতে খুৰজে ভাজিলে কটা কতে কৌৰতে মিত্ৰে মিত্ৰে কৰৈ যুদ্ধ ভাগিনে বাটুলে বন্ধু হতে বন্ধু দৰক যেন নচাৰে বাটুলে ঢুকাইলে অস্ত্ৰ ধেনু ভালি ভাগিল স্কুৱাত নাথাকিল হৰ আৰু কাহাৰ তোক তুনত হানি বাক লাগি যুঁজি নপাৱন কষ্ট আউৰ বাউলকে হৰি ঘৈ বস্ত কাহাৰ নাহিকে আৰু চেতন গাঁৱত তথাপি সমৰ নুৰ পৰম কোধ সাগৰৰ তীৰ চুৰি অলুহাগুৰি সাজি আছে যতে কমা দৌৰি ভাৰে পহাৰ তাক আকাশ কচানি মোৰ হবে কৰি মাধুৰে ৰাম পৰম কুঠত আতি মহামন্ত্ৰ ভাৱে অয়ু ভাৰি মাধুৰি ধৰি দুহাতে কোবাৱে শৰীৰত পৰে যেন বজ্ৰ সংঘাত বিমোচিত হৈয়া যদু গণেশ আৰু প্ৰাণ ৰাম পৰম দুৰ্জন জন্তু পীৰৱনি পাৰ নৰহয়ে কুকুৱে প্ৰাণনাশ মাৰ এহিমতে মোৰ কৰি গুপ্ত বিবাদ দেখিয়া মিলল বল ভদ্ৰ বিষাদ ৰাম হাপি ঢিকিনো আখি ভয়া বুদ্ধি ভংস অদ্ভুতকে বিবাদ কৰি মৰৈ যদু বংশ কৃষ্ণৰ মায়ে বলো বিমোহিত কুলক্ষণ দেখিয়া কুলৰ কৰতে কৃষ্ণ কমন্তু কমনে অন্যায় আগতে বহ বংশে মৰৈ কিয় আচায় কথা জানতে ভাণ্ডু গয়া কন্দলক দুখৰ কুলক্ষ দেখিয়া হেদে নখয় মূৰ ৰাম বলুৰণ বচনে কৃষ্ণে চাহি লন্ত গাও অপখিয়া মধ্যম হুয়া কুল স্বভাৱ যুদ্ধ বোলে হাতত উঠিয়া সবাকো বাদন্ত ৰাম কৃষ্ণ দুই ভাই শ্যাম কামদেৱ গদ অনিৰুদ্ধ আপোনাৰ মাজত গাই লাগিলে যুদ্ধ হত জিত হত সাহিত্য কেহুখনে কিয় কাটে কাটে কৰে মৰা বাউল যে আমি বংশত মহত ভূমি অকুৰ ফুৰাই তুমিও পলা পাগল ভৈলা চুটি যাই নাই ৰাক্ষসৰ যেন ভৈল চৰিত্ৰ তোমাৰ আপোনাৰ আপুনি চিন্তিলা মহামাৰ অনেক পুৰাণ ৰাম কৃষ্ণ বাধা পাও অকালে গাছিলে ককে নুশুনয় হাক অধিক উঠাইল ক্ৰোধ মুনি বাধা বাণী ৰামক কৃষ্ণক মাৰি বাক চাও অধিক দুৱাল কোঠ শুনি বাধা বাণী ৰামক কৃষ্ণক মাৰি বাকচা হৈ হানি মহাৰ খঙে যদু গণে কৰয় অহংকাৰ কিবা চাখয় দুগোটা কুমাৰ আমি একে মধ্য মত আৰু কুদ্ধে গন্ধ ভৈল সতুমুতি নাখামাক মাৰিবাক লৈ খঙে ৰাম
দৌৰি লৈ লাগুলি অনেক যাদৱ বীৰ মাৰিলা মাদৰি Korea do pagodo do gonoko koai Birahare bo zala lobo rea do